हेलो फ्रेंड এইটো ভিডিও আগৰ ভিডিওৰ লগত লিংক আছে মানে আগৰ যিবিলাক কাম কৰিছো এই কম্প্ৰেছৰটো দেখা পাই আছে না এটো মই বনাইছো আৰু এই বনোৱা ভিডিওটো আগৰ ভিডিও দিয়া আছে লিংক দি দিম আৰু এইখন গাড়ীৰ প্ৰবলেম যেটো আছিল প্ৰবলেম কেনেকৈ সলভ কৰিলো এই ভিডিওটো মানে ফিগো গাড়ী আগৰ বনাইছিলো তাৰ লগত সেম তো হেতু লিংক দিম তাতে চাই লব ইয়াৰ মই সম্পূৰ্ণ বনোৱা নাই খালি কম্প্ৰেছৰৰ ভিডিওটো বনাইছো আৰু এই কম্প্ৰেছৰটো এই কাৰণে দেখাই আছো কাৰণ এই Bolero গাড়ীৰ বহুতে এসি অন কৰে কিন্তু ঠাণ্ডা নহয় বৰ্তমান এসি অন আছে দেখা পালে এই কম্প্ৰেছৰটো মাত্ৰ চলিল মানে অলপ সময় চলে আৰু বন্ধ হৈ যায় Bolero গাড়ী এসিটো অন কৰে তাৰ ওচৰত আৰু এটা সুইচ থাকে যেটো থাৰ্মোস্টাৰ সুইচ বুলি এইটো অফ হৈ গল তো এনেকৈ অফ অন হৈ যায় তো মই দেখুৱাম কি কাৰণত হয় পাইপটো ঠাণ্ডাই হোৱা নাই তো সাইডৰ ভিতৰত তো ভিতৰত এসি সুইচৰ লগত আৰু এটা সুইচ থাকে যেটো থাৰ্মোস্টাৰ সুইচ মানে হেতুই কন্ট্ৰোল কৰে ঠাণ্ডাটো এটো থাৰ্মোস্টাৰ সুইচ তো এটো যিমান বঢ়াই দিব হিমান ঠাণ্ডা আৰু মানে ফুল অন কৰি দিলেহে ঠাণ্ডাটো বেছি আহে আৰু কিন্তু যদি অফ থাকে তো ঠাণ্ডা একদম নাহিব আৰু অন কৰি দিলে ঠাণ্ডা অলপ আহিব তো হেনে ধৰণৰ বহুতে ভাবে হেতু এনে সুইচ অন নকৰে তো হেতু কৰিব লাগে তো এতিয়া চলি আছে আৰু ইয়াৰ যি কাম কৰিছো এটো ভিডিও বনা নাই সাকসেস হৈ গৈছে মই কম্প্ৰেছৰটো বনাইছো আৰু এটো 5 দিনৰ কাৰণে গাড়ীটো ৰাখা হৈছে 2 দিনত কমপ্লিট হৈছে আৰু 3 দিন চেক কৰিম তো বৰ্তমানটো পুৰা ঠাণ্ডা হৈ আছে ঠাণ্ডা মানে বহুত ঠাণ্ডা এটা পুৰা পাইপটো বহুত ঠাণ্ডা হৈ আছে হেল্ল ফ্ৰেন্ড ওয়েলকাম টু মাই চ্যানেল টেক মাস্টাৰ tuphan তো আজি লৈছো ইয়াৰ Bolero এটো প্ৰবলেম হৈ আছে এটো এনে ধৰণৰ হৈছে আগৰ এটা মই ভিডিও বনাইছিলো ফিগো গাড়ীৰ সিস্টেম বেয়া হোৱা তো সেই ভিডিও দিয়া আছে তো ইটো এনেকা হৈছে এটো Bolero গাড়ী ইয়াৰ এসি সিস্টেমত পুৰা কাদং হৈ গৈছে মানে পুৰা সিস্টেম কালা হৈ গৈছে তো কালা হলে কি কৰিব লাগে আজি এটো মই বনাম বহুত কম খৰচত বনাম এটো বহুত কম খৰচত বনোৱা হৈছিল এটো এবাৰ বনোৱা হৈছিল ইয়াত বনোৱাতে নতুন কম্প্ৰেছৰ আৰু নতুন কন্ডেন্সাৰ কুলিং কৰ্ড সকলো দিয়া হৈছে তথাপিও দুদিনতে বেয়া হৈছে আৰু বেয়া হোৱাৰ পিছত এতিয়া মই পাইছো তো মই দেখা পালো তো মই ঠিক কৰাৰ চেষ্টা কৰিম কি কৰিব লাগে তো ভিডিওটো সম্পূৰ্ণভাৱে চাই থাকিলে গম পাব কেনেকৈ ঠিক কৰে তো আজিকালি বৰ্তমান এনেকা ধৰণৰ বেমাৰ ওলাই আহিছে বহুত গাড়ীৰ সিস্টেমবিলাক কালা হৈ যায় Bolero বুলি নহয় বহুত গাড়ীটো হয় তো কেনেকৈ ধৰণৰ কৰিলে ভাল কম খৰচত হৈ যায় এটো বনাম তো বলক আজিৰ ভিডিওটো আৰম্ভ কৰো তো এটো দেখা পাইছে মিটাৰ লগাই দিছো হাই আৰু লো দুটাই ফিটিং কৰিছো এনে গ্যাস ভৰালে সিঙ্গেল লোটো ভৰালে হৈ যায় লোৰ লগত কিন্তু মই দুটাই কানেক্ট কৰিছো তো দেখা পাই আছে এতে 40 আৰু এটা আছে 250 250 মানে হিমান থাকিব লাগে হাইটো আৰু লোটো 40 থাকিব লাগে তো ঠাণ্ডা পুৰা হৈ আছে তো বৰ্তমান ঠাণ্ডা হৈ আছে তো এইটো প্ৰবলেম আছিল সব আগতে কোৱা হৈছিল ভিডিওত আগতে বনাইছিল যিবিলাকৰ ভিডিওত তাতে সম্পূৰ্ণ কৰি দিছো মানে এটো এনেকৈ আছিল যে গেছটো এটা লাইনত থাকে এটা লাইনত নাথাকে মানে লো প্ৰেছাৰত 0 হৈ যায় হাই প্ৰেছাৰত ফুল গেছটো সোমাই যায় মানে পাৰ নহয় ব্লক হৈ যায় আৰু ব্লক হোৱাৰ কাৰণে তো সকলো সিস্টেম কালা হৈ গৈছে লেতেৰা হৈ গৈছিল তো সকলো কাম কৰা হৈছে এইবিলাক পাইপ কন্ডেন্সাৰত ফিল্টাৰ থাকে ফিল্টাৰটো চেঞ্জ কৰি দিছো সৰু ফিল্টাৰ থাকে এটা আৰু কন্ডেন্সাৰ সাফা কৰিছো আৰু কম্প্ৰেছৰ যেটো আছে এটো বনাইছো দেখা পাই আছে এটো পানী ওলাই আছে ঠাণ্ডা হলে যেটো পানী ওলাই তো পানী তো কম্প্ৰেছৰ অন হৈ আছে ঘূৰি আছে তো বৰ্তমান পেলে পাখাও ঘূৰি আছে পাখা যেটো কন্ডেন্সাৰ ফেন বুলি কয় তো আমি তৃতীয় দিন কাৰণ এটো গাড়ী চেক কৰিব কাৰণে ৰাখা হৈছে তো তৃতীয় দিন লগাইছো দুটাই তো স্টাৰ্ট দিল গাড়ীটো তো এটো কম্প্ৰেছৰটো দেখা পাইছে বনোৱা কম্প্ৰেছৰটো
তো এইটো বলেৰো গাড়ীত বেছি ভাল কম্প্ৰেছাৰটো ৰিপেয়াৰ কৰা যায় কিন্তু বেলেগ গাড়ীত ইমান সহজ নহয় কিন্তু বলেৰোত টোটাল এটা কম্প্ৰেছাৰ মিলি এটা কম্প্ৰেছাৰ বনোৱা যায় কিন্তু বেলেগ গাড়ীত ইমান সহজ নহয় তো দেখা পাইছে কম্প্ৰেছাৰ অন হৈছে ঠাণ্ডা হৈ আছে এইটো মিটাৰ লো মিটাৰ হাই মিটাৰ দুটাই কাম কৰি আছে সমান বঢ়িয়া কাম কৰি আছে হেল্ল' গাইজ ভিডিঅ'টো ভাল পালে লাইক এটা কৰি দিব আৰু যিসকল এইটো চেনেলত নতুন সেইসকলে প্লিজ ছাবস্ক্ৰাইব কৰি ল'ব আৰু নটিফিকেশ্যনটো অন কৰি ল'ব অন কৰিলেই মই যিবিলাক ভিডিঅ' বনাওঁ সেইবিলাক ভিডিঅ' প্ৰথমে পাই যাব তো আশা কৰিছোঁ ভিডিঅ'বিলাক সকলোৱে ভাল পাব গতিকে মোৰ লগত জড়িত থাকিব ছাবস্ক্ৰাইব কৰি নটিফিকেশ্যনটো অন কৰি দিলে মই যিবিলাক ভিডিঅ' দিওঁ আপোনালোকে চাই থাকিব পাৰিব তো আজিৰ ভিডিঅ' ইমানেই আছিল বাই বাই আকৌ লগ পাম নেক্সট ভিডিঅ'ত